নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। সেইকেইটা দিন যিহেতু বহুত গৰম পৰিছিলে, তাৰ কাৰণে মই লৈ আহিছিলোঁ আপোনালোকৰ কাৰণে আইচক্ৰীমৰ ৰেচিপি এটা। আজি মই লৈ আহিছোঁ এটা ছজনা পাতৰ ৰেচিপি, মানে পকৰি বনাই দেখুৱাম মই ছজনা পাত দি। যিহেতু এইকেইটা দিন বৰষুণ পৰি আছে, তাৰ কাৰণে ভাবিলোঁ মই আপোনালোকক ছজনা পাতৰ ৰেচিপি এটা বনাই দেখুৱাওঁ। একদম খাবলৈ খুব ভাল লাগিব, টেষ্টি লাগিব ছজনা পাতৰ পকৰি। আপোনালোকে যদি খাই পোৱা নাই তেতিয়াহ'লে মই যেনেকৈ বনাম আপোনালোকেও তেনেকৈ বনাই খাব, খাই খুব ভাল লাগিব। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে চাই থাকিব, সম্পূৰ্ণ চাব, আৰু চাই যদি ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰিব আৰু লগতে এটা ছাবস্ক্ৰাইব কৰি মোৰ এই চেনেলটো আগুৱাই নিয়াৰ আপোনালোকে সহায় কৰিব। আৰু আহক এতিয়া আমি ছজনা পাতখিনি ছিঙোগৈ। আজি পকৰি বনাবৰ কাৰণে মই এনেকৈ ছজনা পাত লৈ লৈছোঁ। চাওক, মই এনেকৈ এইখিনি ছজনা পাত লৈ লৈছোঁ, এইখিনিয়ে মোৰ হৈ যাব। এনেকৈ মই ছজনা পাতেদি আজি আপোনালোকক পকৰি বনাই দেখুৱাম। মই এতিয়া এনেকৈ এটা চৰিয়া লৈ লৈছোঁ, চৰিয়াত মই পানী লৈ লৈছোঁ, আৰু মই এনেকৈ এই ঠাৰিবিলাকৰ পৰা পাতখিনি ধুনীয়াকৈ এৰুৱাই ল'ম। এনেকৈ গোটেইখিনি পাত মই এৰুৱাই ল'ম। এনেকৈ মই ধুনীয়াকৈ এইখিনি চাওক এৰুৱাই ল'লোঁ। আৰু আগতে মই এনেও পানী দি ধুই লৈছিলোঁ, আকৌ মই এতিয়া পানীখিনি দি ধুনীয়াকৈ এইখিনি ধুই লৈছোঁ। আৰু এইখিনি মই এতিয়া এটা চৰিয়াত এনেকৈ পানীখিনি মই চেকি ল'ম। ছজনা পাতৰ পকৰিটো খাবৰ কাৰণে খুব ভাল, আৰু ছজনা পাত এতিয়া গৰম ছিজনত খাবই লাগে। যিসকলৰ হাই প্ৰেছাৰ আছে, এই ছজনা পাত খালে প্ৰেছাৰটো বহুত কমি থাকে। আৰু মই এনেকৈ লৈ আছোঁ নিমখ। এতিয়া মই ইয়াত নিমখ দি ল'ম। নিমখ দি মই এইখিনি সানি থ'ম অকণমান সময়, 10 মিনিটমান সানি থৈ দিম। তেতিয়া ইয়াৰ পৰা ধুনীয়া পানীখিনি ওলাই যাব আৰু এইখিনি কোমল হৈ যাব। আৰু আপোনালোকে এইখিনি সিজাইও ল'ব পাৰিব। অকণমান সময় নিমখ দি পানীত সিজাই ল'লে এইখিনি কোমল হৈ যাব, তাৰপিছত পকৰিটো বনাব। এইখিনি চাওক, মই নিমখ দি ধুনীয়াকৈ সানি থৈ দিছিলোঁ, আৰু এইখিনি চাওক একদম কোমল হৈ গৈছে। আৰু এক চৰিয়া হৈছিলে, আৰু এক চৰিয়াৰ পৰা চাওক কিমানখিনি হৈ গ'ল নিমখৰ পানীত দিয়াৰ কাৰণে, নিমখ দিয়াৰ কাৰণে। এইখিনি মই এতিয়া নিমখখিনি পানীখিনি এনেকৈ চেকি ল'ম। নিমখ দিয়াৰ কাৰণে চাওক পানী কিমান ওলাইছে। এনেকৈ মই চেকি ল'ম এইখিনি ধুনীয়াকৈ। এনেকৈ মই একদম চেপি ল'লোঁ, পানী নোহোৱা কৰি ল'লোঁ চাওক। আৰু মই এতিয়া ইয়াত দি আছোঁ এনেকৈ সৰু সৰুকৈ মই পিঁয়াজ কাটি লৈছিলোঁ, পিঁয়াজখিনি ইয়াত দি লৈছোঁ। পকৰিৰ মেইন বস্তু হৈছে পিঁয়াজ। পিঁয়াজ দিলে পকৰিটো খাবলৈ খুব টেষ্টি হয়। দি আছোঁ মই এনেকৈ ৰেড চিলি পাউডাৰ, শুকান জলকীয়া গুড়ি অকণমান দি আছোঁ। মই এনেকৈ হালধি গুড়ি কালাৰৰ কাৰণে দি আছোঁ। মই এনেকৈ গোটা জিৰা এনেকৈ পকৰিত দিলে খাবলৈ ভাল লাগে। দি আছোঁ মই এনেকৈ চিলি ফ্লেক্স, মানে জলকীয়া মই এনেকৈ সৰু সৰুকৈ কাটি লৈছিলোঁ। এইখিনি আপোনালোকে দিব পাৰিব, এনেকৈ কাটি ল'ব আৰু দি দিব শুকান জলকীয়া। দি আছোঁ মই এনেকৈ জইন দিলে পকৰিটো এটা ধুনীয়া চেণ্ট হয়, খাবলৈ ভাল লাগে। আৰু জইনখিনি মই হাতেদি এনেকৈ মোহাৰি দিছোঁ অকণমান দিছোঁ মই এনেকৈ জিৰা পাউডাৰ। আৰু এনেকৈ মই ভাজি লৈছিলোঁ। ইয়াত মই লৈছিলোঁ গোটা জিৰা, গোটা ধনিয়া আৰু চপ, আৰু দিছোঁ মই শুকান জলকীয়া দি পেলাই ভাজি লৈ এইখিনি মই মছলাখিনি এতিয়া মই ইয়াত দি আছোঁ। এইটো দিলে মানে চেণ্টটো ভাল হয়। দিছোঁ বেকিং পাউডাৰ অকণমান, আদা নহৰু অকণমান পিচি লৈছিলোঁ, এইখিনি মই দি আছোঁ ইয়াত। এনেকৈ শুকান চাউলৰ গুড়ি মই লৈ লৈছোঁ, এইখিনি মই দিছোঁ। আগতে মই যিহেতু নিমখ ইয়াত সানি থৈছিলোঁ, তাৰ কাৰণে মই অকণমান নিমখ দিছোঁ, বেছি দিয়া নাই। একেবাৰে শেষত মই লৈ আছোঁ এনেকৈ বেচন মই ইয়াত অকণমান দিম, আৰু এইখিনি সানিম, একেবাৰে গোটেইখিনি নিদিওঁ। এতিয়া মই এইখিনি ভালকৈ মিক্স কৰি ল'ম, গোটেইখিনিও মানে সানি ল'ম। এনেকৈ এইখিনি মিক্স কৰি লৈছিলোঁ চাওক। আৰু মই এতিয়া ইয়াত অকণমান পানী দি ল'ম। পানী দি এইখিনি আকৌ ভালকৈ মই সানি ল'ম।
একেলগে গোটেইখিনি পানী ঢালি নিদিওঁ, অকণ অকণ দিম আৰু অকণ অকণকৈ সানি থাকিম। আৰু মই এনেকৈ অকণমান মেথি পাত দি আছোঁ। মই মেথি পাত দিব পাহৰি গৈছিলোঁ, এতিয়া মই দি আছোঁ। দি মই এইখিনি আকৌ ধুনীয়াকৈ সানি ল'ম। আৰু মই ইয়াত যে 1 বাতি বেচন লৈছিলোঁ, মই আৰু 1 বাতি বেচন ইয়াত মই মিলাইছোঁ, আপোনালোকক দেখুওৱা হোৱা নাই। আৰু গোটেইখিনি মই ধুনীয়াকৈ এইখিনি মিক্স কৰি সানি লৈছোঁ চাওক। আৰু এইখিনি মোৰ সনা হৈ গৈছে। এইখিনি মই এতিয়া অকণমান সময় তেল যিহেতু গৰম কৰিম, তেল গৰম হোৱা সময়লৈকে মই এইখিনি অকণমান সময় ৰেষ্টত ৰাখি দিম। গেছ জ্বলাই এনেকৈ মই তেল বহাই লৈছোঁ চাওক। তেল মোৰ ধুনীয়া গৰম হৈ গৈছে। আৰু এই গৰম তেল মই ইয়াত এনেকৈ 1 চামুচ দি লৈছোঁ মই পকৰীখিনিত। আৰু এইখিনি মই সানি ল'ম। তেল গৰম হৈ গৈছে। এতিয়া মই এটা এটাকৈ পকৰীকেইটা দি দিম ইয়াত তেলত। চাওক তেল ধুনীয়া গৰম হৈছে। এনেকৈ মই এটা এটাকৈ দি দিম। একেবাৰে সহজ এটা ৰেচিপি। দেখিলে মই আজি সহজভাৱে আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকে এনেকৈ বনাই খাব। আৰু হাই প্ৰেছাৰ থকা মানুহক এনেকৈ ছজনা পাতৰ পকৰী হওক, ছজনা পাতৰ চব্জি হওক আপোনালোকে বনাই খুৱাব। হাই প্ৰেছাৰ বহুতখিনি আৰাম পাব হাই প্ৰেছাৰৰ পৰা। পকৰী বনাইছোঁ। পকৰী যিহেতু এতিয়া বৰষুণ দি আছে, গৰম হ'লেও বৰষুণ পৰি আছে যিহেতু, তাৰ কাৰণে পকৰী খাবও ভাল লাগিব এনেকুৱা গৰম হ'লেও বৰষুণৰ ছিজনত। তাৰ কাৰণে মই পকৰী বনাইছোঁ আজি। এনেকৈ চাওক মই ধুনীয়াকৈ এইকেইটা ভাজি লৈছোঁ আৰু তল ওপৰ কৰি লৈছোঁ চাওক। আৰু দেখিব কি ধুনীয়া হৈছে চাওক, একদম ধুনীয়া হৈছে চাওক। আৰু এনেকৈ মই তল ওপৰ কৰি এইকেইটা মই ধুনীয়াকৈ ভাজি ল'ম। একদম ধুনীয়া মচমচীয়া লাগিব, খাবৰ কাৰণে খুব ভাল লাগিব ছজনা পাতৰ পকৰী। এনেকৈ মই তল ওপৰ কৰি ভাজি ল'লোঁ চাওক। 10 মিনিট লাগিছে এইখিনি ভাজোঁতে, বেছি সময় লগা নাই চাওক। আৰু দেখিবলৈ কি ধুনীয়া এটা কালাৰ হৈছে পকৰীকেইটা, দেখিছে। মই একদম কেমেৰাৰ ওচৰত দেখুৱাই আছোঁ আপোনালোকক চাওক। আৰু এইকেইটা ভজা মোৰ হৈ গ'ল। মই এতিয়া এইকেইটা নমাই দিম। পকৰী গাত কিন্তু একেবাৰে তেল নাই চাওক। আৱাজ শুনিছে কি ধুনীয়া এটা আৱাজ হৈছে। এনেকৈ মই এতিয়া বাকীকেইটাও ভাজি ল'ম। সৰুকৈ ভাজে ডাঙৰকৈ ভাজে এইটো আপোনালোকৰ পচন্দ মতে আপোনালোকে পকৰীকেইটা ভাজিব। মই মোৰ পচন্দ মতে সৰু সৰুকৈ ভাজি আছোঁ। এনেকৈ এইকেইটাও মোৰ হৈ গ'ল চাওক। মই এইকেইটাও এতিয়া নমাই দিম। আৰু বাকী যিকেইটা আছে মই এনেকৈ এই তেলতে গোটেইকেইটা একেলগে ভাজি ল'ম। এনেকৈ সম্পূৰ্ণ গোটেইকেইটা মই বনাই ল'লোঁ। আৰু দেখিবলৈ ধুনীয়া হৈছে চাওক। মই ধুনীয়াকৈ সজাই আপোনালোকক দেখুৱাইছোঁ। একদম ধুনীয়া লাগিছে আৰু একদম মচমচীয়া হৈছে পকৰীকেইটা। মই এটা খাই আপোনালোকক দেখুৱাই আছোঁ। ইয়াৰ লগত আপোনালোকে এনেকৈ টমেটো চচ দি খাব পাৰিব। আৰু খাই মই আপোনালোকক কৈ আছোঁ কেনেকুৱা হৈছে। খুব ভাল লাগিছে খাই, একদম ধুনীয়া মচমচীয়া হৈছে। আপোনালোকে এনেকৈ ছজনা পাতৰ পকৰী বনাই খাব আৰু সকলোকে খুৱাব। সকলোৱেও খাই খুব ভাল পাব। আৰু খাই পেলাই আৰু পিছতো ক'ব আপোনালোকক বনাই দিয়ক। পকৰীটো খাবলৈ ইমান টেষ্টি হয়, ভাল লাগে। আৰু মোৰ এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিছে, যদি ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে বেছিকৈ সকলোৰে লগত শ্বেয়াৰ কৰিব। আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ইমানতে, টাটা।